মাধুরিমা আগবাইছে সানফ্রেজ ডেরি ওয়াইটনার অমৃতা ইন্টারন্যাশনাল ইনস্টিটিউট অফ হোটেল ম্যানেজমেন্ট শক্তিশালী আর সুস্থ শরীরের বাবে আয়ুরুইন নিউট্রিগ্রেইন আর সাইকেল পিওর আগরবাতি নমস্কাৰ সোমবাৰৰ মাধুৰিমা অনুষ্ঠানটিলৈ আপোনালোকক স্বাগতম জনাইছো প্ৰিয় দৰ্শক মাধুৰিমাত আজি আমাৰ হৈতে আছে কৰ্কট ৰোগ বিশেষজ্ঞ ডক্টৰ ধীৰেন কুমাৰ নাথ ডিঙি কাণ নাকৰ কৰ্কট ৰোগ সম্পৰ্কে আজি আমি বহুত কথা আলোচনা কৰিম আৰু আপোনালোকেও যদি এই বিষয়ে জানিবলৈ বিচাৰিছে তেনেহলে দেই নকৰিব সোনকালে আমালৈ ডাইল কৰক আমাৰ নম্বৰ কেইটা আপোনাৰ টিভি স্ক্ৰীণত ফ্লেশ হৈ আছে এতিয়া হওক অনুষ্ঠানটিত আজিৰ অতিথিক স্বাগতম জনাও ডক্টৰ অনুষ্ঠানটিলৈ স্বাগতম জনাইছো থেংক ইউ ধন্যবাদ হয় আৰু ডিঙি কাণ আৰু নাকৰ যি কৰ্কট ৰোগ হয় সেই সম্পৰ্কে আমি আলোচনা কৰিম কিন্তু তাৰে আগতে আলোচনা কৰিবলৈ বিচাৰিছোঁ জানিবলৈ বিচাৰিম আপোনাৰ পৰা যে কৰ্কট ৰোগৰ ইতিহাসটো কেনেকুৱা ধৰণৰ আৰম্ভণি কিদৰে হয় কৰ্কট ৰোগ চাওক মই পোনপ্ৰথমে ক'ব লাগিব যে কৰ্কট ৰোগ ডাইনাছৰতকৈও পুৰণি বুলি কয় মানুহে ঢুকি নোপোৱা দিনৰ পৰাই এই ৰোগৰ বীজাণু পোৱা গৈছে তাৰোপৰি সকলোৱে জানে চৰক আৰু চুচুটৰ কথা জানে চৰক আৰু চুচুট চৰক আছিলে এজন চাৰ্জন মানে শৈল্য ৰোগ বিশেষজ্ঞ আৰু সুশ্ৰুত আছিলে চাৰ্জন আৰু চৰক আছিলে এজন মেডিচিন বিশেষজ্ঞ তেওঁলোকেও এনেকুৱা ধৰণৰ কেঞ্চাৰ ৰোগ পাইছিল যাক নেকি তেওঁলোকে আৰ্ভুত বুলি কৈছিল ডেট মিনছ এটা টিউমাৰ এইটো তেওঁলোকে তেতিয়া সেই সময়ত চিকিৎসা কৰিছিল আৰু তাৰ পিছৰ পৰ্যায়ত কি কৰিলে যে কেঞ্চাৰ ৰোগ মানে আৱিষ্কাৰ কৰিলে কেঞ্চাৰ বুলি কিন্তু প্ৰথমতে কেঞ্চাৰ ৰোগটোক কাৰ্কিনোমা বুলি কৈছিলে এইটো আচলতে গ্ৰীক ৱৰ্ড তাৰপিছত লাহে লাহে এইটো পৰিৱৰ্তন হৈ কেঞ্চাৰ ৰোগ বুলি ক'লে মানুহে আৰু আপুনি জানে এতিয়া আজি পৰ্যায়টো কেঞ্চাৰ ৰোগে পাইছেহি আৰু আজি ই সমাজত এক ভয়াৱহ ৰোগ বেমাৰ হিচাপে পৰিগণিত হৈছে যাৰ নামটো শুনিলে সকলোৱে ভয় খায় সকলোৱে নিশ্চয় ভয় খায় এতিয়া আমি আহোঁ ডিঙি কাণ বা নাকৰ যি কৰ্কট ৰোগ হয় সেয়া আৰম্ভণি কেনেদৰে হ'ব পাৰে ডিঙি নাক বা কাণত কৰ্কট ৰোগৰ আৰম্ভণি কিদৰে হ'ব কথাটো হ'ল এনেকুৱা যে আমাৰ যদি ভাৰতবৰ্ষত চোৱা যায় তেতিয়াহ'লে কাণ নাক আৰু ডিঙিৰ কৰ্কট ৰোগে আমি বেছিকৈ পাওঁ তেনেকৈ কিবা কাৰণ তাৰে তেনেকৈ অসম বা সমগ্ৰ উত্তৰ পূব ভাৰততো কৰ্কট ৰোগ নাক কাণ ডিঙিৰ কৰ্কট ৰোগ বেছি হয় কাৰণ বুলি ক'লে বহু কাৰণে আছে কিন্তু আমি প্ৰথমে নাম ল'ব লাগিব ধূমপানজাতীয় বস্তুবোৰৰ কথা ধূমপান বুলি ক'লে আপোনালোক সকলোৱে জানে যে থপাতটোৱেই মেইন কাৰণ থপাত বিভিন্ন ফৰ্মত থপাতৰ প্ৰডাকশ্যন আছে যেনে আটাইতকৈ বেছিকৈ প্ৰডাকশ্যন হয় থপাতত চিগাৰেট আৰু যিটো আমি চাদা বুলি কওঁ মলি খোৱা চাদা সেইটো আছে কেতিয়াবা আকৌ এটা মইষ্ট স্নাফো আছে মানে সেইটো মানে অকণমান লিকটীয়া ধৰণৰ সেইটো মানুহে খায় তাৰোপৰি আমাৰ এটা ইণ্ডিয়াত ভাৰতবৰ্ষত এটা থপাতৰ বস্তু চলে বিড়ি যিটো নেকি বেলেগত পাব নাপায় দেই সেইটো আমাৰ অকল ভাৰতবৰ্ষত পায় এইবিলাকেই কৰ্কট ৰোগৰ কাৰণ বুলি আমি কওঁ বিশেষকৈ মুখগহ্বৰৰ যিবোৰ কৰ্কট ৰোগ এই কৰ্কট ৰোগবোৰ থপাতৰ কাৰণে হয় মলি খোৱা আৰু তাতকৈ যদি আমি ভিতৰলৈ যাওঁ তেতিয়াহ'লে আমি অৰোফেৰিংচ লেৰিংগোফেৰিংচ লেৰিংচ এইকেইটা জেগা আমি পাওঁ এইকেইটা মানে ছাবছাইডছ আমাৰ আৰু লেৰিংচৰ কেঞ্চাৰ আটাইতকৈ বেছিকৈ দেখা পোৱা যায় যদি মানুহজনে চিগাৰেট হোপে সেইকাৰণে ইউৰোপীয়ান কাণ্ট্ৰিবিলাকত আমি দেখিবলৈ পাওঁ যে তেওঁলোকে বেছিকৈ চিগাৰেট খায় সেইকাৰণে তেওঁলোকৰ লেৰিংচৰ কেঞ্চাৰ বেছি লেৰিংচ মিনছ কণ্ঠনলী আমি যাক কণ্ঠনলী বুলি কওঁ কণ্ঠনলীৰ কেঞ্চাৰ বেছি কিন্তু আমাৰ আকৌ ভাৰতবৰ্ষত লেৰিংচতকৈ হাইপ'ফেৰিংচ বুলি কয় কণ্ঠনলীৰ দুইফালে এটা জেগা আছে যিটোক আমি হাইপ'ফেৰিংচ বুলি কওঁ তাত বেছিকৈ হয় কেঞ্চাৰ কিয়নো এই ক্ষেত্ৰত দেখা যায় যে আমি মদ আৰু যদি চিগাৰেট বা বিড়ি একেলগে খায় তেতিয়াহ'লে সেই ঠাইটোত বেছিকৈ কেঞ্চাৰ হোৱা দেখা যায় এতিয়া এইটো হ'ল থপাত ৰিলেটেড কিন্তু এনেকুৱা কথা এটা শুনিছেনে আপুনি যে মই মোৰ দেউতাইটো থপাতো নাখায় চাদা বিড়ি চিগাৰেটো নাখায় কেঞ্চাৰ হ'ল এতিয়া কথাটো হৈছে কি শতকৰা 35% কেঞ্চাৰ থপাতৰ কাৰণে হয় এতিয়া কিমান বাকী থাকিল 65% আমাৰ বাকী থাকিল সেই 65% যে কৰ্কট ৰোগ হয় তাৰ বহুতো কাৰণ আছে জেনেটিক কাৰণ আছে বংশগতভাৱে কৰ্কট ৰোগ কেৰি কৰিব পাৰে নেপোলিয়ন বনাপাটৰ গোটেই ফেমিলিটো কৰ্কট ৰোগত ঢুকাইছিল ঠিক তেনেকৈ আৰু কাৰণ আছে যে খাদ্যাভ্যাস
খাদ্যৰ যেটো অভ্যাস আজিকালি মন কৰিছেনে আমি আটাইতকৈ আমাৰ সমাজত জাংক ফুড খাই বেছি ভাল পায় এই তন্দুৰী ৰুটি তন্দুৰী চিকেন তাৰ যেটো কোলা অংশ থাকে এই কোলা অংশটোত হাইড্ৰোকাৰ্বনছ বুলি এটা বস্তু থাকে যিটো নেকি কাৰ্চিনোজেন সো এইটোও কৰ্কট ৰোগ কৰিব পাৰে তাৰোপৰি আয়নাইজিং ৰেডিয়েশ্যন আমি জানিম সেই বিষয়ে প্ৰথম ফোন কলটি আহিছে লৈ লৈছো হেল্ল' হেল্ল' হয় নমস্কাৰ কোনে কৈছে গতিকে কি হৈছে সেই বিষয়ে জানিবলৈ বিচাৰিছে আপোনাৰ দেখাওঁতে ৰিপৰ্টত কি আহিলে ডক্টৰে কি ক'লে সেই বিষয়ে জনাওক বিষটো কম হোৱা নাই তেখেতৰ প্ৰশ্নটো মই খুব ভালদৰে বুজি নাপালো যিটো মই গম পাইছো তেখেতৰ দাঁতৰ বিষ হৈছে এজন নিশ্চয় ডেণ্টিষ্টৰ সৈতে কথা পাতিছে কথা হ'ল কি এতিয়া এনেকুৱা অৱস্থাত তেখেতক নোচোৱাকৈ আমি ক'ব নোৱাৰোঁ কিন্তু মই ভাবোঁ এজন ডেণ্টিষ্ট কম্পিটেণ্ট যদি তেখেতৰ কিবা কেঞ্চাৰ ৰোগ তেনেকুৱা ধৰণৰ হৈছে তেওঁ ভালদৰে বুজি পাব আৰু কথা হ'ল কি বিষ থাকিলে ইনিচিয়েল ষ্টেজত আমি সচৰাচৰ কেঞ্চাৰ বুলি নাভাবোঁ সেইটো নিশ্চয় তেওঁৰ দাঁতৰ কিবা ইনফেকশ্যন হ'ব পাৰে যিটোৰ কাৰণে তেওঁৰ বিষ হৈছে বুলি মই ভাবোঁ তেওঁ যাৱতীয় পৰীক্ষাখিনি কৰি লোৱা ভাল বিশেষকৈ এখন এক্স ৰে কৰি ল'ব পাৰে চাব পাৰে কেনেকুৱা ধৰণৰ কি আৰু তেওঁ ডেণ্টিষ্টৰ লগত কথা পাতিছে দাঁতৰ প্ৰব্লেমক লৈ সেইটো ভালেই হৈছে কাৰণ আমি ENTখিনিয়ে চাওঁ আৰু দাঁতৰখিনি তেওঁলোকে চায় কিন্তু যদি দাঁতৰ আলুত কেঞ্চাৰ হয় তেতিয়া কিন্তু আকৌ সেইটো আমি কৰোঁ আমি চাওঁ গতিকে তেনে ক্ষেত্ৰত কি কৰিব লক্ষণবিলাক কেনেকুৱা হয় দাঁতৰ যদি আলুত যদি কেঞ্চাৰ হয় এই লক্ষণবিলাক কেনেকুৱা তাত এটা ঘাঁ হ'ব যিটো ঘাঁ নেকি ঔষধ খালে নুশুকায় সেই ঘাঁটো বাঢ়ি বাঢ়ি যাব গৈ থাকিব সেই ঘাঁটোৰ পৰা মাজে মাজে কেতিয়াবা ৰক্তক্ষৰণ হ'ব সেই ঘাঁটো যেতিয়া বেছিকৈ বাঢ়ি যাব তেতিয়া ই আলুলৈকে গুচি যায় নহ'লে স্কিন ছালৰলৈকে গুচি আহে তেতিয়া ৰোগীজনে মুখখন মেলিব নোৱাৰা অৱস্থা হয় খাব নোৱাৰা অৱস্থা হয় আৰু সৰ্বশেষতহে এনেকুৱা বিষ আৰম্ভ হয় যিটো বিষ নেকি বিষৰ দৰবো কমাব নোৱাৰে তেনেকুৱা এটা ষ্টেজ পায়গৈ সেই ষ্টেজটো আচলতে আমি ষ্টেজ ফ'ৰ বুলি কওঁ যেতিয়াই স্কিনলৈ আহি গ'ল তেতিয়া আমি তাক ষ্টেজ ফ'ৰ বুলি কওঁ আৰু সেই অৱস্থাটো খুব পেথেটিক হয় মানুহৰ কাৰণে নিশ্চয় গতিকে তেওঁ ভালদৰে যদি অকণমান চিকিৎসা কৰে ভাল ডক্টৰক দেখুৱালে নিশ্চয় ভাল ফল পাব আমি কথা পাতি আছিলোঁ শেষৰ যিটো 65% পেচেণ্ট ৰৈ যায় বা যিসকলৰ কেঞ্চাৰ হয় তেওঁলোকৰ কাৰণবিলাক কেনেকুৱা হয় এতিয়া চাব তাত আহি গ'ল মই খাদ্যাভ্যাসৰ কথাটো ক'লোৱে এতিয়া আমাৰ এতিয়া আমি জাংক ফুডবোৰ খাওঁ সেইকাৰণে আমাৰ এইবোৰ কেঞ্চাৰ বহুত বাঢ়িছে বিশেষকৈ মই যদি আমেৰিকাৰ কথা কওঁ আমেৰিকাৰ মানুহবিলাকে খুব মিট খায় মাংসটো খুব বেছি খায় প্ৰটিন খুব খায় সিহঁতে বিশেষকৈ বিফ খায় সেইকাৰণে কি হয় তেওঁলোকৰ কলন কেঞ্চাৰ বেছি ঠিক তেনেকৈ আমাৰ নাগালেণ্ডৰ কথা কৈছোঁ নাগালেণ্ডত এটা তেওঁলোকৰ অভ্যাস আছে তেওঁলোকে যিটো মাংসটো এনেকৈ জুইৰ ওপৰত দি থৈ দিয়ে তাৰ ধোঁৱাটো লাগি লাগি খায় সেইটোক আমি স্মক মিট বুলি কওঁ সেই স্মক মিটটো খোৱাৰ কাৰণে নাগালেণ্ডত নেজোফেৰিংছৰ কেঞ্চাৰ বেছি নেজোফেৰিংছ মানে মই কৈছোঁ আপুনি যদি নাকেৰে সোমাই গৈ থাকে যিটো এন পইণ্ট সেইটোকে নেজোফেৰিংছ বুলি কয় সেইকাৰণে নেজোফেৰিংছৰ খুব কেঞ্চাৰ হয় তাত ঠিক তেনেদৰে আন আন খাদ্যৰ কথা আছে জাপানত বিশেষকৈ পাকস্থলীৰ কেঞ্চাৰ বেছি কাৰণ তেওঁলোকেও চল্টেড ফিছটো খুব খায় সাগৰীয় মাছটো সেইটো খুব খায় চ' এনেকুৱা কথা মানে কি প্ৰত্যেকটো ৱৰ্ল্ডৰ মানে পৃথিৱীৰ প্ৰত্যেকটো জেগাই জেগাই বেলেগ বেলেগ ধৰণৰ কেঞ্চাৰবিলাক বেছি যেনেকৈ আমি ইয়াতে ক'লোঁ আমাৰ হেড এণ্ড নেক কেঞ্চাৰ বেছি ঠিক তেনেকৈ ইউটেৰাছৰ কেঞ্চাৰ আমাৰ ইয়াত বেছি এইবিলাক আৰু আন আন কাৰণ আছে যেনে মই এটা কথা কওঁ যে আজিকালি ভাইৰাছটো বৰ বেলেগ ধৰণৰকৈ আহিছে যেনে HPV ভাইৰাছ হিউমেন পেপিলোমা ভাইৰাছ এইটোৱে আকৌ কি কৰে আমাৰ অৰোফেৰিংছৰ কেঞ্চাৰ কৰে আৰু ইউটেৰাছৰ মুখৰ যিটো জেগা সেইটোক চাৰ্ভিক্স বুলি কয় সেই চাৰ্ভিক্সৰ কেঞ্চাৰ খুব কৰে ঠিক তেনেকৈ এটা EB ভাইৰাছ এপষ্টেইন বাৰ ভাইৰাছ এইটোৱে আকৌ নেজোফেৰিংছৰ কেঞ্চাৰ কৰে এইবোৰ প্ৰুফ দেই এইবোৰ প্ৰুফ হৈছে ঠিক তেনেকৈ এটা পাকস্থলীৰ হেলিকোবেক্টাৰ পাইলৰী বুলি এটা বেক্টেৰিয়া আছে যিটোৰ কাৰণে পাকস্থলীৰ কেঞ্চাৰ বেছিকৈ হয়
আকো হেপাটাইটিস সি ভাইরাসৰ কথা শুনিছে শুনিছে হেপাটাইটিস সি বি ভাইরাসৰ কথা শুনিছে লিভার ক্যান্সার হয় তেনেকে মানে ভাইরাস বা ব্যাকটেরিয়ার দ্বারাও আমার ক্যান্সার হয় আৰু খাদ্য ভাগ লৈ লৈ বিভিন্ন ঠাইত ক্যান্সার ৰোগৰ কাৰণ বিলাক বা ক্যান্সার ৰোগ হোৱা ঠাই বিলাকৰো নিশ্চয় বেলেগ বেলেগ হয় নহয় জানো আমি কথা পাতিম এই বিষয়ে কিন্তু বিৰতি এটা লোৱাৰ সময় হৈছে প্ৰিয় দৰ্শক এইখিনিতে সময় হৈছে চমু বাণিজ্যিক বিৰতিৰ বিৰতিৰ পিছতে উভতি আহিম চাই থাকিব মাধুৰিমা বিৰতিৰ পিছত পুনৰ উভতি আহিছোঁ আৰু কথা পাতি আছোঁ আজি মাধুৰিমাত কৰ্কট ৰোগ বিশেষজ্ঞ ডক্টৰ ধীৰেণ কুমাৰ নাথৰ সৈতে ডক্টৰৰ সৈতে পুনৰ কথা পাতোঁ হয় ডক্টৰ এইখিনিতে জানিবলৈ বিচাৰিম ব্যক্তি এজনৰ গাত কৰ্কট যিবিলাক চেলছবিলাক হয় কেঞ্চাৰৰ যিবিলাক চেলছ হয় সেয়া আগৰ পৰাই জন্মগতভাৱে থাকে নে পিছত ডেভেলপ হয় অঁ এইটো প্ৰশ্নই মই আপোনাৰ পৰা বিচাৰিছিলোঁ চাওক আমাৰ শৰীৰটো বিভিন্ন ধৰণৰ কোষেৰে গঠিত বহুত লাখ লাখ কোষেৰে গঠিত আৰু এই কোষবোৰ বাইনেৰী চিষ্টেমত আমাৰ বাড়ি বাড়ি যায় এটাৰ পৰা দুটা হয় দুটাৰ পৰা চাৰিটা হয় চাৰিটাৰ পৰা আঠটা হয় আঠটাৰ পৰা ষোল্লটা হয় ই এক ধৰণৰ খুব সাংঘাতিক ধৰণে এটা সংঘবদ্ধ প্ৰণালী যিটো প্ৰগ্ৰেম বুলি কয় প্ৰগ্ৰেমিং কৰা থাকে কিন্তু কি হয় এটা চেলত যেতিয়া ডি এন এ এটাৰ কোনো বিসংগতি ঘটে তেতিয়াহ'লে সি এবনৰ্মেল হৈ যায় আৰু সেই এবনৰ্মেল চেলটোৱে খুব এবনৰ্মেল বিহেভিয়াৰ কৰে সি যিবোৰ চেল প্ৰডাকশ্যন কৰে সেইবোৰ এবনৰ্মেল হৈ যায় আৰু ইমান সাংঘাতিক ধৰণে বাঢ়িব ধৰে সি কোনো ধৰণৰ ৰুলছ এণ্ড ৰেগুলেশ্যন নামানে ফলত কি হয় এটা টিউমাৰ হয় নহ'লে এটা ঘাঁ হয় যাক আমি কেঞ্চাৰ বুলি কওঁ এতিয়া যদি আকৌ জিনৰ কথা আহিলে যে আমাৰ শৰীৰত বহুত জিন আছে বিভিন্ন নাম আছে জিনৰ তাৰে ভিতৰত এটা জিন কয় অংকোজিন যিটো কেঞ্চাৰৰ কাৰণে ৰেছপনচিবল আৰু আন এটা জিন হৈছে P53 জিন অংকোজিনে কেঞ্চাৰৰ কাৰণে ৰেছপনচিবল P53 জিনে আমাক বচাব চেষ্টা কৰে ইটছ এ ছাপ্ৰেছৰ জিন যেতিয়া অংকোজিনটোৱে অকণমান উঠি যায় P53 জিনটোৱে তাক ছাপ্ৰেছ কৰি দিয়ে যোখন এখন যুদ্ধ চলি থাকে দুটা জিনৰ মাজত কিন্তু এনেকুৱা এটা সময় আহে যিটো সময়ত P53 জিনটো আৰু কাম কৰিব নোৱাৰা হয় অংকোজিনটোৱে তাৰমানে অভাৰটেক কৰে আগুৱাই যায় তেতিয়াই কেঞ্চাৰ সৃষ্টি হয় আৰু সেইটো যে হয় কিহৰ কাৰণে হয় মই কৈ দিছোঁ বিভিন্ন ধৰণৰ কাৰ্চিনোজেনবিলাক যিবিলাক আছে সেই থপাত থপাতত 4000 কেমিকেলছ আছে তাৰ ভিতৰত 60 কাৰ্চিনোজেন আছে 60টা সেই কাৰ্চিনোজেনবিলাকে অনৰ পৰা ট্ৰিগাৰ কৰি থাকে অংকোজিনটো আৰু ট্ৰিগাৰ কৰাৰ পিছত ই এটা সময়ত এটা টিউমাৰ হয় নহ'লে এটা ঘাঁ হয় আৰু সেইটোকে আমি কেঞ্চাৰ বুলি কওঁ এতিয়া প্ৰশ্ন আহে যে কেঞ্চাৰ ৰোগ নোহোৱাকৈও আমি কেঞ্চাৰ ৰোগ নহ'বৰ কাৰণে কিবা প্ৰতিৰোধ আগতীয়াকৈ ল'ব পাৰোঁ নেকি বা তেনেকৈ ডক্টৰক ধৰি যদি আমি চেকআপ কৰিবলৈ যাওঁ প্ৰত্যেক বছৰত এবাৰ বা দুবাৰকৈ যদি আমি চেকআপ কৰিবলৈ যাওঁ আমি কৰ্কট ৰোগৰ পৰা তেনেধৰণৰ কৰ্কট ৰোগৰ পৰা হাত সাৰি থাকিব পাৰিমনে নিশ্চয় পাৰি এতিয়া মই যিটো ক'লোঁ যে থপাতে আমাৰ 35% কেঞ্চাৰ কৰে লাঙৰ কেঞ্চাৰ আকৌ 90% কৰে সেইকাৰণে ৱেষ্টাৰ্ণ কাণ্ট্ৰিবিলাকত ইমানেই চিগাৰেট খায় সেইকাৰণে সিহঁতৰ লাঙৰ কেঞ্চাৰ বেছি এতিয়া আপুনি চাওক যদি আমি থপাতটো সম্পূৰ্ণৰূপে বাদ দিওঁ তেতিয়াহ'লে আমি 35% কেঞ্চাৰৰ পৰা বাচি থাকিব পাৰিম সেই 35% কিমান মানুহ সোমাই যাব তাৰোপৰি যদি আমি যিবিলাক আন আন কাৰণ আছে যে খাদ্যাভাসৰ কথা ক'লোঁ তাৰপিছত ভাইৰেল ইনফেকশ্যনটো বিশেষকৈ এই ভাইৰাছবিলাকৰ পৰা যদি আমি বাচি থাকিব পাৰোঁ নিজকে বচাই ৰাখিব পাৰোঁ বা আয়নাইজিং ৰেডিয়েশ্যন যিবিলাক হয় সেইবিলাকৰ পৰা যদি আমি বচাই থাকিব পাৰোঁ সূৰ্যৰ ৰশ্মিৰ পৰাও এটা মানে হেৰি আহে আল্ট্ৰাভায়লেট ৰে আহে যিটোৱে নেকি স্কিন কেঞ্চাৰ কৰে তাৰ পৰা যদি আমি প্ৰটেকশ্যন ল'ব পাৰোঁ আমি বহুত কেঞ্চাৰৰ পৰা বাচি থাকিব পাৰিম কিন্তু জেনেটিক কথাটোত আমাৰ অলপমান বাধা দিবলৈ দিগদাৰ হয় আজিকালি বহুত ধৰণৰ এনেকুৱা গৱেষণা চলি আছে যে আমি জেনেটিক বস্তুটো বাধা দিব পাৰিম নেকি জিনত যিটো আহে আমি হয়তো বেলেগ ধৰণৰকৈ জিনটো সেইটো জিন নোহোৱা কৰি দিব পাৰিম নেকি ঠিক তেনেকৈ কি কয় কি হয় আজিকালি থাইৰয়ডৰ এটা কেঞ্চাৰ মেডুলাৰিছিয়া থাইৰয়ড সেইটো ফেমিলিয়েল বহুত হোৱা দেখা যায় সেইকাৰণে কি কৰে যদি মাক বা দেউতাকৰ থাইৰয়ড কেঞ্চাৰ হৈছে তেতিয়া স্ক্ৰিনিং কৰে বাকীখিনি ল'ৰা ছোৱালী নিজৰ ল'ৰা ছোৱালীক স্ক্ৰিনিং কৰে কৰি যদি তেওঁলোকৰ তাত এটা ৰেচ পটংকোজিন বুলি এটা পায় ৰেড পটংকোজিন সেই ৰেড পটংকোজিনটো যদি তাত আছে ইটছ এ মাৰ্কাৰ তাত যদি আছে তেতিয়া কি কৰে সেই গোটেই ফেমিলিটোতে থাইৰয়ড অপাৰেশ্যন কৰি থৈ দিয়ে
তেতিয়া হেই লৰা ছলেকেটা বাছি গল ভৱিষ্যতলে নহল ঠিক তেনেকুৱা ধৰণৰ বস্তুবিলাক আজিকালি গৱেষণা হৈ আছে আৰু গৱেষণাই এনেকুৱা এটা ষ্টেজ পাইছেগৈ যে হয়তো এটা সময়ত জেনেটিক যেটো প্ৰিডিস্পজিচন হেতু আমাৰ নহা কৰিবলৈ সক্ষম হ'ব নিশ্চয় এখিনিতে আৰু এটা প্ৰশ্ন মোৰ মনলৈ আহিছে আপুনি যেটো কলে যে বংশগতভাৱেও কৰ্কট ৰোগ হ'ব পাৰে এতিয়া ধৰি লওক এটা জেনেৰেশ্যনৰ আগৰ পূৰ্বপুৰুষসকলৰ কৰ্কট ৰোগ নাছিলে কিন্তু সেই ব্যক্তিজনে ধপাতগ্ৰস্ত হৈ ধপাত খাই বা চিগাৰেট স্মকিং কৰি পেলাই তেওঁৰ কেঞ্চাৰ হ'ল এতিয়া তেওঁৰ যিবিলাক সতি সন্ততি ডেফিনেটলি থাকে কাৰণ জিনটো কেৰি কৰে এতিয়া আপুনি যিটো কথা কৈছে তেওঁৰ আগৰ পূৰ্বপুৰুষসকলৰ কেঞ্চাৰ ৰোগ নাছিলে কিন্তু আগতে ইমান ধৰণৰ পৰীক্ষা নিৰীক্ষাও নাছিল যাৰ কাৰণে ডিটেকশ্যন হৈছিল বা ডক্টৰৰ ওচৰলৈ যোৱা নাছিল এটা সময়ত এনেকুৱা আছিল যে যিবিলাক মানুহে গাঁৱত বসবাস কৰে তেওঁলোকে কেঞ্চাৰ ঢুকালেও মানুহে ধৰিব পৰা নাছিলে এটা সময়ত এনেকুৱা আছিলে যে কেঞ্চাৰটো বেলেগে কথা আপোনাৰ ব্লাড চুগাৰ চোৱাৰে পৰিৱেশ নাছিলে মানুহ ডায়েবেটিছে ডিটেকশ্যন হোৱা নাছিল কিন্তু এতিয়া ইমান টেকন'লজি এডভান্সমেণ্ট হৈছে ইমানেই পৰীক্ষা নিৰীক্ষা হৈছে আমি ফটককৈ ডিটেক্ট কৰিব পাৰোঁ সেইকাৰণে স্ক্ৰিনিং প্ৰগ্ৰেমবিলাক খুব লাগে বাহিৰত খুব স্ক্ৰিনিং হয় তেওঁলোকৰ হেল্থ ইঞ্চুৰেঞ্চ থাকে তাৰ কাৰণে মানুহে স্ক্ৰিনিং কৰিবলৈ বেয়া নাপায় কিন্তু আমাৰখন দুখীয়া দেশ ইয়াত হেল্থ ইঞ্চুৰেঞ্চ নাই মানুহে নিজৰ পকেটৰ পৰা পইচা খৰচ কৰিব লাগে আৰু কেঞ্চাৰ ডিটেকশ্যন বা স্ক্ৰিনিং এইবিলাক অলপ ব্যয়বহুল হয় সে সাপোজ আমাৰ এতিয়া আমি পেট চিটিত কাম কৰোঁ আমি কথা পাতিম এই বিষয়ে কিমান ব্যয় হয় সেই বিষয়ে কথা পাতিম কিন্তু তাৰ আগতে পুনৰ বিৰতি এটা ল'ব লাগিব প্ৰিয় দৰ্শক এইখিনিতে সময় হৈছে পুনৰ চমু এটি বাণিজ্যিক বিৰতিৰ বিৰতিৰ পিছতে উভতি আহিম চাই থাকিব মাধুৰিমা বিৰতিৰ পিছত মাধুৰিমাৰ সেই অংশলৈ আপোনালোকক স্বাগতম জনাইছোঁ কথা পাতি আছোঁ আজি কৰ্কট ৰোগ বিশেষজ্ঞ ডক্টৰ ধীৰেণ কুমাৰ নাথৰ সৈতে আহকৰ সৈতে পুনৰ কথা পাতোঁ ডক্টৰ প্ৰশ্নটো সুধিম আপোনাক কিন্তু ইতিমধ্যে ফোন কল এটা আছে লৈ লৈছোঁ হেল্ল' হেল্ল' হয় নমস্কাৰ কোনে কৈছে আমি তাৰমানে হয় কওক শুনি আছোঁ কেছ এটা বিষয়ে তাৰমানে অলপ জানিবলৈ আছিলে হয় কওক প্ৰশ্নটো সোধক এইটো আপোনাৰ মোৰ দেউতা তাৰমানে মাল্টিপল মাইলোমাৰ তাৰমানে ৰোগী সেইটোৰ বিষয়ে অলপ জানিলে তাৰমানে গম পালে বেমাৰটোৰ বিষয়ে অকণমান জানিবলৈ বিচাৰিছে নিশ্চয় ধন্যবাদ হয় ডক্টৰ হয় মাল্টিপল মায়েলোমাটো মোৰ বিভাগত নপৰে যদিও মই কথাটো কৈছোঁ ইচ্ছা কেঞ্চাৰ হয় এইটো কৰ্কট ৰোগে হয় মাল্টিপল মায়েলোমা আৰু এই ক্ষেত্ৰত মানে আমি চিকিৎসা বুলি ক'লে কেমোথেৰাপি দিব লাগে আৰু এই কামটো কৰে আমাৰ মেডিকেল অংকোলজিষ্টে কথাটো হ'ল কি মাল্টিপল মায়েলোমা হ'লে খুব বেছি ফ্ৰেকচাৰ হয় আমি যিটো পেথলজিকেল ফ্ৰেকচাৰ বুলি কওঁ হাৰ্টিটো ভাঙি যায় কেতিয়াবা কেতিয়াবা মাজে মাজে বা অকণমান যদি ক'ৰবাত লাহেকৈও পৰি যায় তেতিয়াহ'লে হাৰ্টিটো ভাঙি যায় আৰু এই মাল্টিপল মায়েলোমাৰ খুব বেছি প্ৰগ্ন'চিছ যিটো ইমান বেছি ভাল নহয় তথাপিতো ভালকৈ কেমোথেৰাপি দিলে তেখেতক হয়তো কেইবাত্ৰিবছৰ আমি ৰাখিব পাৰোঁ জীয়াই ৰাখিব পাৰোঁ কিন্তু কিয়ৰ বুলি ক'লে মাল্টিপল মায়েলোমাত কিয়ৰটো দিব নোৱাৰোঁ আমি তাৰমানে 100% কিউৰেবল নহয় নিশ্চয় এতিয়া আহোঁ যে আমাৰ হেড এণ্ড নেকৰ যিটো কেঞ্চাৰ হয় তাৰে ট্ৰিটমেণ্টবিলাক কেনেকুৱা হয় চিকিৎসা কেনেকুৱা ধৰণৰ আগবঢ়োৱা যায় চাওক কৰ্কট ৰোগৰ চিকিৎসাই তিনিটা সকলোৰে কাৰণে নট অনলি হেড এণ্ড নেক বাট আদাৰ কেঞ্চাৰ্ছ অলছো এটা হৈছে চাৰ্জাৰী বেষ্ট ট্ৰিটমেণ্ট আমি যদি পেচেণ্টক চাৰ্জাৰী কৰিব পাৰোঁ তেখেতে যদি খুব আৰ্লি ষ্টেজত আহে চাৰ্জাৰী কৰি দিলে ভাল তাৰপিছতে আমাৰ আহিলে ৰেডিয়েশ্যন যিটো আমি এটা মেচিনৰ দ্বাৰা দিয়া হয় হয়তো 30টা বা 33টা আমি ৰেডিয়েশ্যন দিওঁ আমাৰ গাঁৱলীয়া ভাষাবিলাকত আপোনাৰ হিট দিয়া বুলিয়ে কয় মানুহবিলাকে হিট বুলি কয় তাৰপিছতে পিছৰ ষ্টেজটো আহিলে কেমোথেৰাপি কেমোথেৰাপি এই জেনেৰেলাইজ ডিজিজবিলাকত দিয়া হয় চাপ'জ আমাৰ এটা কেঞ্চাৰ হৈছে জীৱাত সেই জীৱাৰ কেঞ্চাৰটো গৈ পেলাই ডিঙি পালে ডিঙিৰ পৰা গৈ লিভাৰ পালে বা নতুবা লাংছ পালে বা নহ'লে বোনছ পালে তেতিয়া কি হয় যেতিয়া ডিজিজটো আমি জেনেৰেলাইজ ডিজিজ বুলি কওঁ ইটছ এ ষ্টেজ ফ'ৰ ডিজিজ তেতিয়া আমি কেমোথেৰাপিৰ সহায় লওঁ এই তিনিটাই মডেলিটিছ আছে ট্ৰিটমেণ্টৰ আৰু লাষ্ট যিটো আমি কেমোথেৰাপি লওঁ ইটছ এ পেলিয়েটিভ চৰ্ট অফ থিং কেতিয়াবা হয়তো ই প্ৰাইমাৰী ট্ৰিটমেণ্ট হ'ব পাৰে কিন্তু মষ্ট অফ দ্য টাইমছ আমি পেলিয়েটিভ হিচাপে কেমোথেৰাপি দিব লগা হয় আৰু চাৰ্জাৰী কৰিব পাৰিলে পেচেণ্টক খুবেই ভাল সেইকাৰণে আমি বিচাৰোঁ এজন পেচেণ্ট আমাৰ তাত সোনকালে আহক ষ্টেজ 1 বা 2ত আহক কিন্তু আমাৰ ক'বলৈ দুখ লাগে যে আমাৰ নিচিনা যিবিলাক থাৰ্ড ৱৰ্ল্ড কাণ্ট্ৰিবিলাক আছে তৃতীয় বিশ্বৰ দেশ তাত মানে মানুহবোৰ বৰ বেছি এৱেৰ নহয় গতিকে তেওঁলোকে বহুত দেৰিকৈ আহে লেটকৈ আহে সেইকাৰণে আমি ষ্টেজ 3 আৰু ষ্টেজ 4 ডিজিজবিলাক বেছি পাওঁ কিন্তু আকৌ
ওয়েস্টার্ন কান্ট্রি সা ইউরোপ বা আমেরিকার কথা তো উল্টা তেওঁলোকে বেছিভাগ বেমারী স্টেজ ওয়ান আর টু পায় তার কারণে তেওঁলোকর কিউর রেটটো ভাল কিন্তু আমার আকো কিউর রেটটো বেয়া আমি তাহলে বেশি সাকসেস দিব নোৱাৰো এটা সাকসেসর কথা কইছে যেহেতু আমার সর্বসাধারণ মানুহর মনত এটা কথা আহে যে যেতিয়াই গম পায় যে ক্যান্সার হয়েছে কর্কট রোগ হয়েছে লগে লগে হতাশ হয়ে পড়ে নিরাশ হয়ে পড়ে এনেকা মানে অনুভব হয় যে আর মই জিয়াই নাথাকিম গতি তেনে রোগী সকলক বা তেনে রোগীর পরিয়াল সকলক আপনি কি কবলে বিচারিব চাও এটা মানে এইমাত্র কলো ক্যান্সারের স্টেজ চারিটা স্টেজ ওয়ান স্টেজ টু স্টেজ থ্রি স্টেজ ফোর স্টেজ ওয়ানত আমার তালে আহিলে আমি লগে লগে কও যে আপনার পেশেন্টটা 100% কিওর কোনো টেনশন নলব আমি গ্যারান্টি দিছো স্টেজ টুত আহিলেও আমি কও কারণ 80% আমি কিওর করবো 20% আমি নোৱাৰো স্টেজ থ্রিত অহার লগে লগে আমি বহুত থমকি রো আমি কই দিও 50-50 হয়ে গেল সো 50% আমার ফালে আছে আর 50% আপনার ফালে ভাল করবো আমি 50% পারিম আর 50% নোৱাৰো সো আপনার পেশেন্টটা কোনটো সাইডে যায় আমি তো ধরব নোৱাৰো বিফোর ট্রিটমেন্ট আফটার ট্রিটমেন্টে বুঝি পাম কিন্তু যেতিয়া স্টেজ ফোরত আহিব তেতিয়া আমি তাৰমানে ৰৈ যাওঁ আর পেশেন্টক তেতিয়া আমি কওঁ যে সব আমি চিকিৎসা করব পাৰো কিন্তু আপোনালোকক যে পেশেন্টটো ভাল কৰি দিব পাৰিম সেইটো আমি কেতিয়াও আশা নকৰো এতিয়া আপুনি যেহেতু কলে যে আমাৰ ইয়াত স্টেজ থ্রি বা স্টেজ ফোরৰ পেশেন্ট বিলাকে আপোনালোকে বেছিকে পায় গতিকে ট্রিটমেন্ট লোৱাৰ পিছত সেই সকল পেশেন্টৰ সাকসেস ৰেচিঅটো কিমান বা লংজিভিটি কিমান হৈছে তেওঁ কিমান দিন আৰু জীয়াই থকাৰ সম্ভাৱনা থাকে খুব বেছি যদি ৰেসপন্স ভাল হয় এই কথাটো নিৰ্ভৰ কৰে যে কেন্সাৰ বহুত বিলাক আছে মানে হিষ্টোলজিটোৰ ওপৰত স্কমা সেল কার্সিনো হ'ব পাৰে এডেনো কার্সিনো হ'ব পাৰে সার্কোমা হ'ব পাৰে এনেকুৱা ধৰণৰ বেলেগ বেলেগ মানে হিষ্টোলজি আছে যিটো আমি মাইক্ৰস্কোপৰ তলত চাই দেখোঁ এতিয়া স্কমা সেল কার্সিনোমা যদি হয় তেতিয়াহ'লে ৰেডিয়েশ্যন দিলে খুব ভাল ৰেছপন্স কৰে এগেইন এডেনো কার্সিনোমাৰ ৰেছপন্স বেয়া সার্কোমাৰ ৰেছপন্স বেয়া এটা সার্কোমা হ'লে ইমান এগ্ৰেছিভ টিউমাৰ ই ফটকৈ বিভিন্ন জায়গাত বিয়পি যায় আৰু আমি মানে হেল্পলেছ হৈ যাওঁ ৰেডিয়েশ্যন দিলোঁ নাই ৰেছপন্স বেয়া কেমোথেৰাপি দিলোঁ নাই ৰেছপন্স বেয়া সেইকাৰণে কৈছোঁ যে হিষ্টলজিটো বহুত পৰিমাণে নিৰ্ভৰ কৰে যেনেকৈ ষ্টেজটো নিৰ্ভৰ কৰে তেনেকৈ হিষ্টলজিটোও নিৰ্ভৰ কৰে চ' তেনেকুৱা সময়ত আমি কি কৰোঁ আমাৰতো কেঞ্চাৰৰ ছাৰ্ভাইভেলিটো আমি ইয়াৰ্ছত ধৰোঁ যে 2 ইয়াৰ ছাৰ্ভাইভেল ৰেট কিমান 5 ইয়াৰ ছাৰ্ভাইভেল ৰেট কিমান 10 ইয়াৰ ছাৰ্ভাইভেল ৰেট কিমান সেই হিচাপে আমি গণনা কৰোঁ নিশ্চয় আমাৰ হাতত সময় নাই বহুখিনি কথা তথাপিও আপুনি জনালে তাৰ কাৰণে ধন্যবাদ জনাইছোঁ অনুষ্ঠানটিলৈ আহিলে তাৰ কাৰণে ধন্যবাদ জনাইছোঁ ধন্যবাদ প্রিয় দর্শক এয়া আসলে কর্কট রোগ বিশেষজ্ঞ ডক্টর ধীরেন কুমার নাথ নিশ্চয়কই বহুতো পরামর্শ বহুতো কথা আপনাদের কর্কট রোগ সম্পর্কে জানিবলে পালে বলে আশা রাখিছো পিছে অনুষ্ঠানটির বিদায় লওয়ার সময় হয়ে গেল মই রেখা এইখিনিতে সামরণি মারিব লাগবে কালে একটা সময়তে একটা চ্যানেলতে আপনার মাধুরিমা অনুষ্ঠানটি পুনর লগ পাম আজিলে এইখিনিতে এড়িছো ধন্যবাদ সানফ্রেজ ডেইরি হোয়াইটনার অমৃতা ইন্টারন্যাশনাল ইনস্টিটিউট অফ হোটেল ম্যানেজমেন্ট শক্তিশালী আর সুস্থ শরীরের আয়ুরুইন নিউট্রিগ্রেইন আর সাইকেল পিওর আগরবাত্তি